Hello everyone, welcome back to my channel. So, as you all ex January, our plan lo khoko lo ke nababor khoy, bohot bohot hobey sir, hoba kabana zasilu. Aro ami dekhi se, tabi vaso patharod. Yate bana ami party kori bazi. Mane durod nogolo, ami khora usorte yate. Aje ami khana kam, ami ma, moi, bor ma, bo, aro munu. Aro bela mana na ami khora ekizane kam. Aro itya kiki khao, kini abra lo dekhai dio. Munu se lag school.আমার মনে নহয় মোবাইলত কিবা কিবি চাইছিলে কারণে মই সাউন্ডটাই মিউট কৰি দিব লগা হল আর এতিয়া আমি আহি পাইছোহে তো আমি চাউল তাল উলিয়াই লৈছো এতিয়া পুরা খানা বনাম আর আমার এটা বয়ের নাস্তা বিলাক লৈছে মই একদম মিমি কনি আর ফ্রুটি এবিলাক সব লৈ আনা আছে মই মিমি আনিছো আর বয়ে কনি বয়ে ফেলে সাহ জোগাৰ কৰি আছে মানে কনি কেটা এতিয়া উলাইছে সাহ আমি ঘৰতে বনাই লৈছো আর কনিও ঘৰতে বইল কৰি লৈ আনিছে ইয়াতে বহুত দেরি হৈ যাব যে তো আমি এতিয়া চাহ তাহ খালো তাৰপিছত আকৌ খাম আমি মিমি বোধে খোৱাৰে ঠাণ্ডা আৰু আজি বা দিনবৰত আহিছোঁ বাহিৰ ওলাই একদম খায়ে থাকিম আৰু মিমি বাকেটবোৰ প্ৰথমতে মই এনেকুৱাকৈ হাততে ভাঙিলোঁ তেতিয়াহ'লে আকৌ ডাবল ডাবল কাম নোলায় ওলাই ডাবল ডাবল কাম নোলায় মানে আকৌ কিছুমান থাকে নহয় নাভাঙাকৈ সেইখিনি আকৌ ভাঙি দিব লাগে আৰু মই এতিয়া দাঁতেৰে ছিঙি ল'লোঁ বাকেটৰ কাৰণে আমাৰ ইয়াতে কোনো বেলেগ বাহিৰা মানুহ নাই মা মই বৰমা আৰু বৌ আৰু মুনুৱে সেইকাৰণে দাঁতেৰে একদম কাটি চাটি ল'লোঁআজি মই চিকেন নাখাওঁ সেইকাৰণে মই মোৰ মাছৰুমখিনি নিজে ভাজিম বুলি নিজে উঠি ললোঁ আৰু এয়া ইমান ধোঁৱা মানে ধোঁৱাখিনি মোক ইফালে ইফালে খেদি ফুৰিছে ইফালে এবাৰ যাওঁ সিফালে যাওঁ কি যে হ'ব নহয় আজি কেনেকৈ বনাওঁ নাজানো আৰু কিবাকৈ হ'লেও মই মোৰ মাছৰুমখিনি যিমান ধোঁৱা চোৱা হ'লেও একদম খাব ভাল লাগিলেও নালাগিলেও মোৰ সোৱাদেৰে বনাই ল'লোঁ আৰু এয়া হ'ব আৰু মানে মাছৰুম দিবই পৰা নাই দিম এতিয়া তাৰপিছত আমি এতিয়া খাব ওলাইছোঁ আকৌ টেঙা মানে আজি খায়ে থাকিম বুলি কৈছোঁ নহয় খায়ে থাকিম আৰু ভাল নোহোৱালৈকে মই খাব পৰা নাই টেঙা বৌয়ে ইমান একদম বেলেগকৈ খাই দিয়ে কাৰণে মই কৈছোঁ কেনেকৈ খাইছে তাৰপিছত বৌয়ে কৈছে কি এনেকৈ খাবা তেতিয়াহ'লে পাৰিবা সেইকাৰণে মইও ট্ৰাই কৰি কিনে চালোঁমই মোৰ ভাগৰ মাছৰুমখিনি বনাই ল'লোঁ এতিয়া মায়ে মাহঁতৰ গাহৰি মাংস বনাই আছে গাহৰি মাংস দেখিবলৈ ইমান ধুনীয়া একদম দেখিলে খাখ লাগি যায় নহয়নে ফাইনেলি আমাৰ এতিয়া খানা হৈ গ'ল বৌয়ে ইফালে আমাৰ ভাত বাঢ়িলে মা আৰু মুনু আগতে বহি ল'লে ইফালে আকৌ বৰমাই টেঙা কাটি আছে পিঁয়াজ কাটি আছে আকৌ মই এতিয়া আপোনালোকক দেখুৱাই দিওঁ আমাক কি কি মানে আইটেম আজি আমাৰ খানাৰ ইফালে আছে গাহৰি মাংস দেখিলে একদম দেখাতে খা খা লাগিছে নহয়নে ইমান ধুনীয়া কালাৰ উঠিছে আৰু ইফালে এইপিনে আছে মোৰ ভাগৰ মাছৰুমখিনি মোৰ ভাগৰ মাছৰুমখিনি ইগনোৰ কৰিব দিয়ে মই একদম একো মছলা চছলা দিয়া নাই সেইকাৰণে এনেকুৱা দেখিছে ৰেড চিলিও দিয়া নাই আৰু মাটি দালি আছিল আৰু বেছিকৈ ইমান যা যোগাৰ কৰা নহ'ল মাটি দালি গাহৰি মাংস আৰু মাছৰুম এই তিনিবিধে খানাত ইমান আইটেম থাকিলেও ভাল নালাগে নহয়নে বাৰু আৰু মোৰ ভাগৰ মোৰখন নিজে মানে সাজি লৈছোঁ মই মাটি দালি চাটি দালি নাখাওঁভাত খোৱাৰ পিছতে ইমান ঠাণ্ডা লাগিল সেইকাৰণে চুৱেটাৰ পিন্ধি ল'লোঁ আৰু আকৌ এতিয়া ভাত খোৱাৰ পিছত কিমান কাম আছে সেই কামখিনিও কৰি ল'ব লাগিব সন্ধিয়া হ'লে এতিয়া অকণ পিছত ৰাতি হ'বয়ে ঠাণ্ডা দিনৰ দিনটো একদম ফটককৈ ৰাতি হৈ যায় সেইকাৰণে এতিয়া আমি গুচালোৱে আমাৰ পেণ্ডেলটো আমি বেড কভাৰে লৈ আনিছিলোঁ ঘৰৰ পৰা সেইকেইখন আঁৰ দিছিলোঁ এতিয়া আমি বেড কভাৰ এখন গুচাই আছোঁ
খানা খোৱা পিছত মোৰ অৱস্থা এনেকুৱা একদম টালি টুপুলা লৈ এতিয়া ঘৰত গৈ আছো ইমান ওজন আছিলে এইটো ইমান ভাৰী মোকহে মানে ইমান ওজনটো দি দিছে আৰু বৌহঁতে ইমান দুষ্ট তাৰপিছত আৰু যদি আজি ভিডিঅ'টো চাই ভাল লাগিল লাইক কৰিব কমেণ্ট কৰিব আৰু যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব মোক জলদি জলদি 50K ছাবস্ক্ৰাইবাৰ্ছ কমপ্লিট কৰাই দিব বাই লাভ ইউ অল